নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ মা লক্ষ্মীৰ পূজা ঘৰত কৰিলে ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰে ঘৰত সুখ শান্তি বৃদ্ধি পায় আৰু প্ৰচুৰ পৰিমাণে অৰ্থ লাভ হ'ব আপোনালোকৰ সেইকাৰণে ঘৰত এই পূজা কৰাটো বহু দৰকাৰ সকলো লোকেই কম বেছি পৰিমাণে মা লক্ষ্মীৰ পূজা কৰে আজি আমি এনে কিছুমান কথা জানিম যিবোৰ কথা জনাটো আপোনাৰ কাৰণে বহু দৰকাৰ এই পূজা যদি সঠিকভাৱে কৰে আৰু সঠিক নিয়ম মানি আপোনালোকে কৰে তেনেহ'লে

পূজাৰ কিছুমান সাধাৰণ নিয়মৰ কথা জানি লোৱাটো দৰকাৰ এইদিনা গোটেই ৰাতি উজাগৰে থাকি ৰাতি পূজা কৰা হয় এই পূজাত আমাৰ কৃষকসকলৰ কাৰণে বহু ডাঙৰ উপহাৰ বুলি মনা গৈছে এই পূজাত আমাৰ কৃষকসকলৰ এটা ডাঙৰ সম্পৰ্ক জড়িত হৈ আছে এইদিনা পথাৰত চাকি জ্বলাই খেতি সুৰক্ষাৰ কাৰণে আৰু লগতে মা লক্ষ্মীৰ পূজা কৰা হয় বহুলোকে কয় যে মা লক্ষ্মী অলপ চঞ্চল সেইকাৰণে ৰাতি অলপ পহৰাও দিয়া হয় পূজা খুব সাৱধানেৰে আমি কৰাটো দৰকাৰ আৰু বহুত ধৈৰ্য মনেৰে আমি কৰিব লাগে কাৰণ মা লক্ষ্মী অকণমানতেই সন্তুষ্ট হৈ পৰে বা অলপতেই সন্তুষ্ট হৈ পৰে মা লক্ষ্মী সন্তুষ্ট কৰিবৰ কাৰণে বিশেষ কিছু কৰাৰ দৰকাৰ নাই অকণমান আপোনালোকে কিছু নিয়ম মানি চলিলেই মা লক্ষ্মী অতি সোনকালে সন্তুষ্ট হৈ পৰিব যাৰ ফলত মা লক্ষ্মীৰ পৰম কিবা আপোনালোকে লাভ কৰিব পাৰিব আৰু আপোনালোকৰ জীৱনত চলি থকা সকলো বাধা বিঘিনি দূৰ হৈ পৰিব জীৱনত সুখ শান্তি নামি আহিবলৈ ধৰিব ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব আৰু পৈতৃক সম্পত্তি লাভৰ উপৰিও আপোনালোকৰ ঘৰত মা লক্ষ্মীৰ পৰম কৃপা থকাৰ ভগৱান বিষ্ণুৰো পৰম কৃপা দেখিবলৈ পোৱা যাব সেইকাৰণে এই নিয়ম আপোনালোকে শুদ্ধ মনেৰে আৰু ধৈৰ্য সহকাৰেৰে মানি চলিবলৈ চেষ্টা কৰিব পোনপ্ৰথমতে আমি জানি লওঁ পূজা আৰম্ভ হোৱাৰ কিছুমান নিয়মৰ কথা পূজাৰ আগতেই পূজা কৰা জেগাখিনি আমি শুদ্ধ মনেৰে পৰিষ্কাৰ কৰি ল'ব লাগে ইয়াৰ উপৰিও ঘৰৰ ভিতৰে বাহিৰে আমি পৰিষ্কাৰ কৰিব লাগে গোটেই ঘৰত পৰাপক্ষত আমি গংগাজল ছটিয়াব লাগে যদি আপোনালোকে গংগাজল নাপায় তেনেহ'লে আপোনালোকে গৰু মূৰ্তও ছটিয়াব পাৰে যদি পাৰে পূজা কৰাৰ দিনা মা লক্ষ্মীৰ চৰণ পাদুকা আপোনালোকে ঘৰৰ দৰ্জাৰ মুখত অংকন কৰিব পাৰে তাৰপিছত পূজা কৰাৰ জেগা আপোনালোকে সুন্দৰভাৱে ৰেডি কৰি ল'ব আৰু তাত ফুল দি আপোনালোকে ভালকৈ সজাই ল'ব তাৰপিছত মা লক্ষ্মীৰ প্ৰতিমা স্থাপন কৰিব একেবাৰে আপোনালোকে মাটিত প্ৰতিমা স্থাপন নকৰিব প্ৰতিমা স্থাপন কৰাৰ আগতেই আপোনালোকে তাত আপোনালোকে ৰঙা ৰঙৰ কাপোৰ এখন পাৰি তাৰ ওপৰত প্ৰতিমা স্থাপন কৰিব এই কথাটো বিশেষকৈ মনত ৰাখিবলগীয়া যে আপোনালোকে তলত কেতিয়াও কাগজ ব্যৱহাৰ নকৰিব ইয়াৰ বাহিৰেও বগা ৰঙৰ বা ক'লা ৰঙৰ কাপোৰো আপোনালোকে ব্যৱহাৰ কৰিব নালাগে শাস্ত্ৰৰ মতে ইয়াক মানা কৰা হৈছে কেৱল ৰঙা ৰঙৰ কাপোৰ দি তাৰ ওপৰত আপোনালোকে ফুল ছটিয়াই তাৰ ওপৰতহে আপোনালোকে মাক স্থাপন কৰিব এনেকৈ কৰিলে মা অতি সোনকালে সন্তুষ্ট হৈ পৰিব আৰু এনেকৈ কৰিলেহে নিয়মৰ সম্পূৰ্ণ ফল আপোনালোকে লাভ কৰিব পাৰিব আৰু ধৈৰ্য সহকাৰে আপোনালোকে গোটেইখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিব যেতিয়া মা লক্ষ্মীক স্থাপন কৰিব তাৰপিছত গোটেই ঘৰৰ মানুহখিনি শুদ্ধ হৈ লোৱাটো দৰকাৰ শুদ্ধ কেনেকৈ হ'ব লাগিব আপোনালোকে জানেনে শুদ্ধ হ'বলৈ আপোনালোকে গোটেই ঘৰৰ মানুহৰ গাত গংগাজল আপোনালোকে ছটিয়াই শুদ্ধ কৰি ল'ব পাৰিলে অকণমান গংগাজল আপোনালোকে খাবও পাৰিব এনেকৈ কৰি আপোনালোকে গোটেই ঘৰৰ মানুহ শুদ্ধ হৈ ল'ব তাৰপিছতহে পূজা আপোনালোকে আৰম্ভ কৰিব পাৰিব ইয়াৰ পিছত আহি পৰিব ঘট স্থাপনৰ সময় ঘট স্থাপন কৰাৰ জেগাখিনি আপোনালোকে সুন্দৰভাৱে মাটিৰে মুচি ল'ব কেতিয়াও সেই জেগাত আপোনালোকে গোবৰ ব্যৱহাৰ নকৰিব অকল মাটিৰে মুচি সুন্দৰকৈ ল'ব তাৰ ওপৰত আপোনালোকে ঘটটো ৰাখিব ঘটটোৰ সন্মুখৰ ফালে অলপ আপোনালোকে ধান ছটিয়াই দিব ঘটটোত সেন্দুৰ দিশ সস্তিকৰ চিন এটা আপোনালোকে অংকন কৰিব ঘটৰ ওপৰত আম পাতো ৰাখিব লাগিব আম পাতৰ সংখ্যা বিজুৰিয়া হ'ব লাগিব বিজুৰিয়া মানে পাঁচটা তিনিটা সাতটা নটা এনে সংখ্যাত হ'ব লাগিব জুৰিয়া হ'লে কেতিয়াও নহ'ব আৰু সকলো পাততে তেল সেন্দুৰৰ আপোনালোকে ফুট দিব ঘটত গংগাজল দি তাৰ ওপৰত আপোনালোকে আম পাত ৰাখিব পাতৰ ওপৰত আপোনালোকে ফুল দি ঘটটো সুন্দৰভাৱে সজাব আৰু ঘটটোৰ ওপৰত যদি আপোনালোকে নাৰিকলো ৰাখিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ৰাখিব পাৰে যদি নাৰিকল নাৰাখেও তেনেহ'লেও একো অসুবিধা নহয় কিন্তু নাৰিকল ৰাখিলে নাৰিকলটোৰ সস্তিকৰ চিনেতা অংকন কৰিব আৰু চাৰিটা সেন্দুৰ আৰু তেলৰ ফুট দিব এনে কৰি আপোনালোকে ঘৰটো সুন্দৰভাৱে স্থাপন কৰিব পাৰিব আৰু ঘৰটো সুন্দৰভাৱে সজাই তুলিব পাৰিব ইয়াৰ পিছতে আহি পৰিব মা লক্ষ্মী সেৱা কৰাৰ সময় শুদ্ধ মনেৰে মা লক্ষ্মীক প্ৰণাম কৰিব লক্ষ্মীৰ প্ৰজ্বলিত মন্ত্ৰটো আপোনালোকে মন্ত্ৰটো উচ্চাৰণ কৰিব পাৰে যদি এই মন্ত্ৰটো আপোনালোকে মাতিব নাজানে তেনেহ'লেও একো কথা নাই আপোনালোকে মা লক্ষ্মীক প্ৰণাম কৰিলেই হ'ব আৰু আহ্বান মন্ত্ৰ দি মা লক্ষ্মীক আহ্বান জনাব লাগিব মন্ত্ৰ শেষ হোৱাৰ পিছত মা লক্ষ্মীৰ ভৰি আপোনালোকে ধুৱাই দিব তাৰপিছত মা লক্ষ্মীক সকলো আপোনালোকে অৰ্পণ কৰিব আপোনালোকে যি ফল মূল আৰু প্ৰসাদ আপোনালোকে আয়োজন কৰিছে এই সকলোবোৰ মা লক্ষ্মীৰ ওচৰত ৰাখি মা লক্ষ্মীক প্ৰণাম কৰিব আৰু মা লক্ষ্মীক অৰ্পণ কৰিব ইয়াৰ পিছত আমি মাতিব লাগিব পুষ্পাঞ্জলি মন্ত্ৰ যদি পুষ্পাঞ্জলি মন্ত্ৰ আপোনালোকে নাজানে তেনেহ'লেও একো নাই মা লক্ষ্মীক প্ৰণাম কৰিব আৰু মা লক্ষ্মীৰ নাম আপোনালোকে স্মৰণ কৰি থাকিব হাতত ফুল দি মা লক্ষ্মীৰ পুষ্পাঞ্জলি মন্ত্ৰ মাতি পুষ্পাঞ্জলি অৰ্পণ কৰিব তাৰপিছত মা লক্ষ্মীৰ বাহনৰ ফুল দিব মা লক্ষ্মীৰ বাহন আপোনালোকে নিশ্চয় হয়তো চিনি পায় মা লক্ষ্মীৰ বাহন হ'ল ফেঁচা হেঁচাৰ চৰণতো আপোনালোকে ফুল নিবেদন কৰিব তাৰপিছত ঘটতো এপাহ ফুল আপোনালোকে নিবেদন কৰিব আৰু ভগৱান ইন্দ্ৰ আৰু কবিৰদেৱক স্মৰণ কৰি ঘটৰ ওপৰত আপোনালোকে এপাহ ফুল ৰাখিব ইয়াৰ পিছত দেৱীক প্ৰণাম কৰিব এনেকৈ আপোনালোকে তিনিবাৰ সাত বাৰ ন বাৰ এনেকৈ বিজুৰীয়া সংখ্যাত আপোনালোকে কৰিব ইয়াৰ পিছতেই মা লক্ষ্মীৰ পূজা অন্ত পৰিছে বুলি ক'ব পৰা যায় বা মা লক্ষ্মীৰ পূজা অন্ত হৈ পৰিছে এনেভাৱে নিয়ম কৰি যদি আপোনালোকে পূজা কৰে তেনেহ'লে মা লক্ষ্মীৰ পৰম কিবা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব যাৰ ফলত মা লক্ষ্মীৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত সদায় থাকিব আৰু এই পূজা যি মানুহৰ ঘৰত হয় সেই ঘৰত মা লক্ষ্মী আকৰ্ষিত হৈ পৰে এনে মানুহৰ ঘৰত কেতিয়াও দুখ দৰিদ্ৰতা নাথাকে সদায় অৰ্থৰ আগমন হয় এনে মানুহৰ ঘৰত পূজা অন্ত হোৱাৰ পিছত আপোনালোকৰ যি ঘটটো থাকিব সেই ঘটটো আপোনালোকে যদি আপোনালোকৰ ঘৰৰ কোনো দোকান আছে তেনেহ'লে সেই দোকানৰ উত্তৰ দিশৰ ফালে আপোনালোকে ৰাখিব পাৰিব ঘটত থকা আপোনালোকৰ নাৰিকলটো সদায় শুৱাই ৰাখিব কেতিয়াও সেই নাৰিকলটো খাৰা কৰি ৰাখিব নালাগে আপোনালোকৰ ঘৰত যদি কোনো দোকান নাই তেনেহ'লে আপোনালোকৰ ঘৰতো ৰাখিব পাৰিব ঘৰৰ ঈশান কোণৰ ফালে আপোনালোকে ঘটটো স্থাপন কৰিব নাইবা আপোনালোকৰ ঘৰত যদি পূজা স্থান আছে তেনেহ'লে সেই স্থানতো আপোনালোকে এই ঘটটো স্থাপন কৰিব পাৰিব এই ঘটটো আপোনালোকৰ ঘৰত থাকিলে আপোনালোকৰ ঘৰত সদায় শুভ শক্তিৰ আগমন হ'বলৈ ধৰিব মা লক্ষ্মী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব কেতিয়াও আপোনালোকৰ ঘৰত কোনো লোকে ক্ষতি কৰিব নোৱাৰিব বেয়া শক্তি ঘৰৰ পৰা বাহিৰ হৈ যাব আৰু ভাল শক্তি আপোনালোকৰ ঘৰৰ ভিতৰত প্ৰৱেশ কৰিবলৈ ধৰিব লক্ষ্মী পূজাৰ দিনা ঘৰৰ মুখ্য দুৱাৰ সুন্দৰভাৱে আপোনালোকে পৰিষ্কাৰ কৰি ৰাখিব সেই জেগাত যাতে কেতিয়াও লেতেৰা হৈ নাথাকে বা সেই জেগাত যাতে কোনো ধৰণৰ মকৰা জাল নাথাকে তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব কাৰণ সেই দুৱাৰদিয়েই মা লক্ষ্মী আমাৰ ঘৰলৈ প্ৰৱেশ কৰিব সেইকাৰণে পাৰি পাৰিলে বা পৰাপক্ষত আপোনালোকে যদি পাৰে ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত আপোনালোকে ফুলৰ মালাডাল নিশ্চয় চিলাই ৰাখিব কিন্তু ফুলৰ মালাডাল আপোনালোকে বগা ৰঙৰ ৰাখিলে নহ'ব বেলেগ ৰঙৰ আপোনালোকৰ ফুলৰ মালা ৰাখিব পাৰিব কিন্তু বগা ৰঙৰ ফুলৰ মালা কেতিয়াও আপোনালোকে নলগাব কাৰণ মা লক্ষ্মী বিবাহিতা হৈ কেতিয়াও বগা ফুল মা লক্ষ্মীক অৰ্পণ কৰা নহয় বা মা লক্ষ্মীৰ আগমনৰ কাৰণেও কেতিয়াও ফুলৰ মালা সজোৱা নহয় আপোনালোকে বেলেগ ৰঙৰ হালধীয়া ৰঙৰ ৰঙা ৰঙৰ যিকোনো ৰঙৰ ফুল ৰাখিব পাৰিব ইয়াৰ ফলত মা লক্ষ্মী আকৰ্ষিত হৈ পৰিব আপোনালোকৰ ঘৰলৈ আৰু আপোনালোকৰ ঘৰত আহি মা লক্ষ্মী বাস কৰিবলৈ ধৰিব যাৰ ফলত ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব সকলো ফালৰ পৰা আপোনালোকৰ মন আনন্দিত হৈ পৰিবলৈ ধৰিব এই লক্ষ্মী পূজাৰ দিনা ঘৰত কেতিয়াও মাছ মাংস বা কণী ব্যৱহাৰ নকৰিব পৰাপক্ষত এইদিনা তেল মৰা বস্তু আমি একোৱেই খাব নালাগে যদি আপোনালোকে তেল মৰা খাব বিচাৰে তেনেহ'লে খাব পাৰিব কিন্তু কেতিয়াও মাছ মাংস বা কণী ব্যৱহাৰ নকৰিব সেইদিনা যদি এই বস্তু ঘৰত ব্যৱহাৰ হয় তেনেহ'লে তেনে ঘৰত কেতিয়াও মা লক্ষ্মী প্ৰৱেশ নকৰিব এনে ঘৰত থকা সকলো শুভ শক্তি ঘৰৰ পৰা বাহিৰ হৈহে যাব এনে ঘৰত দুখ দৰিদ্ৰতাই দেখা দিবলৈ ধৰিব সকলো ফালৰ পৰা অমংগল আহিবলৈ ধৰিব আৰু এনে ঘৰত অকাল মৃত্যু হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব যদি একেবাৰে পূজা পাতল নেমানেও তথাপিও আপোনালোকে এইদিনা কোনো ধৰণৰ মাছ মাংস বা ডিম ঘৰত ব্যৱহাৰ নকৰিব আৰু বেলেগতো আপোনালোকে খোৱাটো উচিত নহয় লক্ষ্মী পূজাৰ দিনা যদি ঘৰলৈ আপোনালোকে কোবেৰৰ মূৰ্তি আনিব পাৰে তেনেহলে ইয়াক বহু শুভ বুলি মনা গৈছে কোবেৰৰ মূৰ্তি আনি আপোনালোকে ঘৰৰ উত্তৰ দিশত স্থাপন কৰিব ইয়াৰ ফলত ঘৰত ধন আকৰ্ষিত হৈ পৰিব লগতে আপোনালোকৰ ঘৰৰ পৰিৱেশ শুভ হৈ পৰা দেখিবলৈ পাব এইদিনা যদি কোবেৰৰ মূৰ্তি আপোনালোকে ঘৰলৈ আনে তেনেহ'লে আপোনালোকৰ ঘৰত থকা সকলো বেয়া শক্তি বাহিৰ হৈ পৰিব আৰু ঘৰৰ পৰিৱেশ সুন্দৰ হৈ পৰা দেখিবলৈ পাব ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব ধন সম্পত্তি বাঢ়িবলৈ ধৰিব আৰু লগতে আপোনালোকৰ ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব ঘৰত থকা সকলো উপায় অমংগল নোহোৱা হৈ পৰিব আৰু ঘৰত চলি থকা সমস্যাবোৰো সমাপ্ত হৈ পৰিব আপোনালোকৰ এটা শংখ সকলো মানুহৰ ঘৰত থকাটো দৰকাৰ বিশেষকৈ লক্ষ্মী পূজাৰ দিনা ঘৰত শংখ ভজোৱাটো বহু শুভ শংখৰ শব্দ যিমান দূৰলৈকে যাব সিমান দূৰলৈকে সকলো শুভ শক্তিৰ আগমন হ'বলৈ ধৰিব আৰু লগতে সকলো বেয়া শক্তি সেই শংখ মাতৰ বাহিৰলৈ গুচি যাব ঘৰত কেতিয়াও কোনো অপায় অমংগল নহ'ব এইদিনা যদি আপোনালোকে ঘৰলৈ শংখ কিনি আনিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে কিনি আনিব পাৰিব ইয়াৰ ফলত ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব লগতে মা লক্ষ্মীৰ আগমন হ'ব আপোনালোকৰ ঘৰলৈ শংখটো কিনাৰ সময়ত আপোনালোকে কোনো ধৰণৰ দৰদাম নকৰিব দোকানীয়ে যিমান দাম কয় সিমান দামতেই আপোনালোকে কিনি আনিব আৰু সেই শংখটো কিনি আনি মাৰ চৰণত ৰাখি আপোনালোকে প্ৰণাম কৰিব আৰু মাৰ চৰণত ৰাখি আপোনালোকে পূজা কৰিব পূজা অন্ত হোৱাৰ পিছত বজাব পাৰিব বা পূজা চলি থাকোঁতেও আপোনালোকে এই শংখটো বজাব পাৰিব তাৰপিছত আপোনালোকৰ ঘৰত যদি পূজা স্থান আছে তেনেহ'লে সেই পূজা স্থানত সুন্দৰভাৱে ৰাখিব পাৰিব নাইবা আপোনালোকৰ ঘৰৰ আলমাৰী বা পইচা থোৱাৰ জেগাতো এই শংখটো ৰাখিব পাৰিব ইয়াৰ ফলতো আপোনালোকে ঘৰত শুভ শক্তিৰ আগমন হ'বলৈ ধৰিব আৰু চাৰিওফালে শুভ শক্তি বিৰাজ হৈ পৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ